বহু বছৰ আগত 2012 চনত প্ৰদ্যুৎ বৰা নামৰ এজন ব্যক্তিয়ে হাইকোৰ্টত এটা আবেদন দিছিলে। এই আবেদন অনুসৰি সময়ে সময়ে উচ্ছেদৰ যিটো নটিচ, এই নটিচবিলাক দিয়াটো আমি দেখিবলৈ পাইছোঁ। যোৱা যি BPF যি BTC চৰকাৰ চলিছিল, এই চৰকাৰৰ সময়তো BTC প্ৰিন্সিপাল ছেক্ৰেটাৰী সেই সময়ৰ ৰবিনচন মুছাহাৰী ডাঙৰীয়াই 13,50,000 টকা দি পেলাই এটা চেংচন টকা দি পেলাই উচ্ছেদ কৰাৰ হেৰিটো আমি দেখিবলৈ পাইছোঁ। কিন্তু বৰ্তমানৰ যি চৰকাৰ, UPPL, BJP, GSPৰ যি চৰকাৰ, প্ৰমোদ বড়ো নেতৃত্বাধীন যি চৰকাৰ, সেই চৰকাৰৰ পৰা এই উচ্ছেদ অভিযানৰ কোনো নটিচো জাৰি হোৱা নাই। বৰঞ্চ প্ৰমোদ বড়ো ডাঙৰীয়া চিবে এই কথাটো অৱগত নাছিলে। যেতিয়া এজন ছেক্ৰেটাৰীয়ে এই নটিচটো ছাৰ্ভ কৰিলে, ইয়াৰ পিছতহে গম পালে তেখেতে, তেখেতক সোধাও নাছিল। ইয়াৰ পিছত তেওঁ ডিপাৰ্টমেণ্টেল মিটিং মাতিলে, সেই ডিপাৰ্টমেণ্টেল মিটিঙত সেই যিজন অফিচাৰ তেওঁ এই নিৰ্দেশটো দিছিল, তেওঁক চৰকাৰীভাৱে তেওঁ প্ৰমোদ বড়ো ডাঙৰীয়া বিটিচিৰ চিবে কিয় এনেকুৱা কৰিলে, এইবিলাক মানে তেওঁ কেফিয় তলব কৰিছে, এই কথাবিলাক আমি জানো। আৰু বৰ্তমান যিহেতু প্ৰমোদ বড়ো ডাঙৰীয়াই এই নটিচটো ছাৰ্ভ হোৱাৰ পিছতে বিভিন্ন সভা সমিতিৰ যোগেদি তেওঁ কৈ আছে যে BTR অঞ্চলত তেনেকুৱা উচ্ছেদ কৰাৰ কোনো মানে UPPL, BJP, GSP চৰকাৰে কোনো নিৰ্দেশ জাৰি কৰা নাই, উচ্ছেদেও নহ'ব, তাত ভয় আৰু শংকা কৰিব নালাগে। এইটো এটা পলিটিক্স কিছুমান দল সংগঠনে কৈ আছে, কিন্তু তেওঁলোকে বাস্তৱ কথাটো জনাটো ভাল যে যোৱা BTC যি চৰকাৰ, BPFৰ যি চৰকাৰ, সেই চৰকাৰৰ দিনতহে হাইকোৰ্টৰ নিৰ্দেশ মতে তেওঁলোকে উচ্ছেদ কৰাৰ কাৰণে আনকি ফাণ্ডো 13,50,000 টকাও তেওঁলোকে ধাৰ্য কৰিছিল। গতিকে ৰাইজক আশ্বস্ত কৰিব আমি বিচাৰোঁ, এজন সচেতন নাগৰিক হিচাপে বা আমাৰ যি উমৈহতীয়া যি সংগঠন আছে, কোঅৰ্ডিনেশ্যন কমিটি ফৰ BTR বুলি, সেই সংগঠনৰ প্ৰাক্তন এজন বিষয়া হিচাপে মই সকলো শ্ৰেণীৰ নাগৰিকক ক'ব বিচাৰিছোঁ, ইয়াত মই আৰু শংকা কৰিবলগীয়া একো নাই।